ইউটিউব চেনেলৰ সকলো বন্ধুলৈ স্বাগতম। আজি বহাটত মিলেছে গগৰ ভাইটিয়ে মানে নতুনকৈ পাৰ্লাৰ খুলিছে, তালৈ মাতিছে। কিন্তু স্কুলৰ পৰা লোৱালৈকে আহিছোঁ, এতিয়া এঘণ্টা সময় কাৰণে ওলাই আহিছোঁ ভেৰিফিকেশ্যন সময়ত। গতিকে মই এঘণ্টা সময়ৰ ভিতৰত আকৌ ঘূৰি আহি যাব লাগিব। আমাৰ লগৰ এগৰাকী স্মিতা কি বক্তৃতা দি আছে, এয়া আমাৰ স্মিতাকী আবেগাতে আমাৰ মোৰ বাইদেউ হাজবেণ্ডো আহিছে। বেদান্ত আৰু ছোৱালী গগৈ নামত সি মানে আপোনাৰ এই গুৱাহাটীত প্ৰশিক্ষণ লৈ আহি পিনে এবছৰ প্ৰশিক্ষণ লৈ আহিলে, তাৰপৰা স্মিতা বাইদেউ এতিয়া বাই বাই টাইম হৈ গ'ল, বাই বাই।